আজি মই খুতুৰা হাগৰ ৰেচিপি বনাম আৰু খুতুৰা হাগ বনাবলৈ এখিনি ইনগ্ৰেডিয়েন্টছ লৈছোঁ আলু দুটামান লৈছোঁ হৰু আলু আৰু বুট লৈছোঁ শুকান জলকীয়া আৰু নহৰু হাগ বনাবলৈ সেইটোৱে ভাল আৰু বেছি বস্তু নালাগে হাই বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আটোমনি কিটচেন ইউটিউব চেনেললৈ আহকচোন কেনেদৰে বনাম ভিডিঅ'টো আৰম্ভ কৰোঁ গাঁও অঞ্চলত এটাই ভাল আৰু যেনিয়ে চাই শাক পাচলি একদম ভৰপূৰ আৰু ঢেকীয়াই হওক বা খুতুৰাই হওক বা কচুৱেই হওক এতিয়া গুটি আলু কেইটামান লৈ লৈছোঁ আৰু গুটি আলুখিনি এতিয়া মিহি মিহি কাটি দিম আলু কাটি হৈ গ'ল এতিয়া জুই জ্বলি আছে এতিয়া কেৰাহী পাতি দিওঁ শাকৰ ভাজি বনাবলৈ তেনেই সহজ মা মছলা একো দৰকাৰ নহয় নহৰু লৈছোঁ শুকান জলকীয়া লৈছোঁ পাঁচফোৰণ কেইটামান লৈছোঁ আৰু আলু দিয়াৰ বাবে হালধি অকণ লৈছোঁ এতিয়া কেৰাহী গৰম হৈ গ'ল মিঠাতেল দি লওঁ তেল গৰম হৈ গ'ল এতিয়া পাঁচফোৰণখিনি প্ৰথমতে দি লওঁ এতিয়া নহৰু সোৱাদ অনুযায়ী নিমখ দি লওঁ আৰু হালধি গুড়ি দি লওঁ এতিয়া 10 মিনিটৰ কাৰণে ঢাকনি মাৰি থৈ দিম মাজে সময়ে লৰাই চাই থাকিব লাগি ধৰিব পাৰে মিনিট হৈ গ'ল এতিয়া ঢাকনি লৰাই চাওঁ খুতুৰা আলু আৰু বুটৰ ভাজি হৈ গ'ল আৰু ইয়াত পানী অকণো ব্যৱহাৰ কৰা নাই এতিয়া নমাই লওঁ